BPL মানে দৈত সীমা আছে একেবারে তলৰ মানুহ ৰাতিপুৱা কামলৈ নগলে গধূলি জাগাত চুৰা নগলে তেনেকুৱা পৰিয়ালক যেতিয়ালৈকে পজিটিভ কেছ আমাৰ পঞ্চায়তত ওলাই থাকিব তেতিয়ালৈকে আমি পঞ্চায়তৰ নিজৰ ব্যৱস্থাৰ পৰা আমি প্ৰত্যেকটো পৰিয়ালকে 1000 টকা মূল্যৰ খোৱা খাদ্য দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু সেই ব্যৱস্থাৰ অন্তৰ্গত আজি আমি সমূহ কাৰ্যকৰ্তা গোট খাই তেখেতসকলৰ ঘৰত দিছোঁ আৰু লগতে আমাৰ পঞ্চায়তখনৰ বিভিন্ন জেগাত আমি কমচে কম 15টা পৰিয়ালক এতিয়ালৈকে দিয়া হৈছে আৰু পজিটিভকে যেনে যেনে ওলাই থাকিব তেনেধৰণে আমি বস্তুখিনি দি থাকিম তাত আমি সমূহ অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ এই পজিটিভ কেছবিলাক যে হৈছে বিভিন্ন বাতৰিত মিডিয়াত বিভিন্ন ধৰণে সজাগতাৰ ব্যৱস্থা কৰিছে তাত গুৰুত্ব দি সকলোৱে নিজে নিজক বচাই ৰাখি এই মহামাৰীৰ পৰা যাতে ৰোধ পাব পাৰি তাৰ কাৰণে নিজাববীয়াকৈ যেতিয়ালৈকে প্ৰচেষ্টা নহ'ব তেতিয়ালৈকে বিভিন্ন অনুষ্ঠান সংগঠনে চলোৱা প্ৰচেষ্টা কোনো কামত নাহিব সেইকাৰণে আমি সমূহ অসমবাসী আৰু আমাৰ 48 নং উত্তৰ নামনি গাঁও পঞ্চায়তৰ সকলোকে আজি এই চেনেলৰ মাধ্যমেদি অনুৰোধ জনাইছোঁ সকলোৱে নিজে নিজে বাচি থাকিব লাগে ধন্যবাদ।